Hello friends, welcome to Legal GK. আজি আমি ডিসকাস কৰিম 2019-2020 ভিতৰত যিখিনি ল্যান্ডমার্ক জাজমেন্ট দিয়া হৈছে এই গুটেখিনি আমি আলোচনা কৰিম হয়তো সকলোৱে নিউজপেপাৰ বা নিউজ চেনেল বিলাকত জাজমেন্টৰ বিষয়ে পায় কিন্তু আজি আমি একেবাৰে ইন শর্ট এই জাজমেন্ট বিলাকৰ ফ্যাক্ট কি আছিল আৰু ইন শর্ট কি জাজমেন্ট ওলাইছিলে তাৰ ওপৰত অকমান ডিসকাস কৰিম কম্পিটিটিভ এক্সামত এই জাজমেন্ট বিলাকৰ কোৱেশ্চন কেতিয়াবা আহিব পাৰে আৰু এই জাজমেন্টত কি দিয়া হৈছিলে মেইনলি সেই বস্তুখিনি জানাৰ খুবেই প্ৰয়োজন গতিকে চাওঁ আহকচোন এই বছৰটোত কি জাজমেন্ট ইম্পৰ্টেন্ট জাজমেন্ট দিয়া হৈছে ফাৰ্ষ্ট কেছটো লৈছো সীতাৰাম য়েচুৰী ভাৰ্চেছ ইউনিয়ন অফ 2019 এই কেছটো famously known as Jammu and Kashmir habeas corpus case হয়তো কোৱেশ্চন এনেকেও আহিব পাৰে তেতিয়া আপোনালোকে লিখিব লাগিব সীতাৰাম য়েচুৰী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছটো সো ইয়াত যেতিয়া আমি সকলোৱে জানো জম্মু এণ্ড কাশ্মীৰৰ যিটো স্পেচিয়েল ষ্টেটাছ আছিলে সেই ষ্টেটাছটো নোহোৱা কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে বাই পাছিং এন এক্ট the special status of that state is taken away আৰু তাৰ ফলত তাত লকডাউন ইম্পোজ কৰা হৈছিলে আৰু ডিটেনশ্যন ইম্পোজ কৰা হৈছিলে যাতে কিছুমান মানুহক গৃহবন্দী কৰি ৰাখা হৈছিলে সো তাৰ এজন জেনেৰেল সেক্ৰেটাৰী অফ কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া নেমলি সীতাৰাম য়েচুৰীয়ে এখন হেবিয়াছ কৰ্পাছ পিটিশ্যন ফাইল কৰিছিলে সুপ্ৰিম কোৰ্টলৈকে challenging the illegality and constitutional validity of the detention imposed on one of the leader of his party, Mohammad Yusuf Tarigemi. So, যেতিয়া লকডাউন ইম্পোজ কৰিছিলে আৰু কিছুমান মানুহক ডিটেনশ্যন কৰা হৈছিলে তেতিয়া এই কমিউনিষ্ট পাৰ্টিৰ এজন মেম্বাৰ আছিলে মহম্মদ ইউসুফ তাৰিগেমি আৰু তেখেতৰ ডিটেনশ্যনৰ ভ্যালিডিটিক লৈ পেলাই চেলেঞ্জিং দ্য ভ্যালিডিটি অফ কনষ্টিটিউশ্যনেল ভ্যালিডিটি সীতাৰাম য়েচুৰী এখন পিটিশ্যন ফাইল কৰিছিলে আৰু সেই পিটিশ্যনৰ আধাৰতে সুপ্ৰিম কোৰ্টে পিটিশ্যনাৰ সীতাৰাম য়েচুৰীক এলাউ কৰিছিলে ডিটেইনিউ মহম্মদ ইউসুফক লগ ধৰিবলৈ কিন্তু তাত বহুত ৰেষ্ট্ৰিকশ্যন ইম্পোজ কৰা হৈছিলে আৰু কিছুমান পলিটিকেল এক্টিভিটিজ বেন কৰা হৈছিলে ডিউৰিং ডেট টেনিয়ৰ সো যদি কোৱেশ্চন আহে যে জম্মু এণ্ড কাশ্মীৰ হেবিয়াছ কৰ্পাছ কেছ কোনটো হয় তেতিয়াহ'লে ইউ হেভ টু ৰাইট ডাউন সীতাৰাম য়েচুৰী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া সো কাম টু নেক্সট কেছ Sadhwinder Singh Saluja and others versus State of Bihar 2019 এই কেছটোত সুপ্ৰিম কোৰ্টে ৰায় প্ৰদান কৰিছিলে যে কনজাম্পশ্যন অফ লিকৰ ইন এ পাব্লিক প্লেচ even if done in a private vehicle is an offense under the Bihar Excise Act 2016. So Biharot 2016ত এখন law pass কৰিছিলে Bihar Excise Act বুলি আৰু তাৰ আণ্ডাৰত consumption of liquor মানে মদ ব্যৱহাৰ কৰা বা মদ সেৱন কৰাটো in public place বেন কৰা হৈছিলে it is considered as a crime কিন্তু এই কেছটোত কি হৈছিলে এজন মানুহ আউটসাইডাৰ হয় যেটা বিহাৰত এন্ট্ৰি কৰিছিলে আৰু তেখেতে নিজৰ প্ৰাইভেট কাৰৰ ভিতৰত লিকৰ লৈছিলে মদ খাইছিলে গতিকে তেখেতে কৈছিলে যে মই নিজৰ যেহেতু প্ৰাইভেট ভেহিকলৰ ভিতৰত খাইছো গতিকে ইট শুড নট বি কনসিডাৰ্ড এজ এ ক্ৰাইম কিন্তু সুপ্ৰিম কোৰ্টে ৰায় প্ৰদান কৰিছিলে যে consumption of liquor in a public place even if done in a private vehicle is an offense গতিকে এই একখনৰ আণ্ডাৰত যেটো পাব্লিক স্পেচৰ ডেফিনেশ্যন আছে তাৰ আণ্ডাৰত এইটো ইনক্লুড কৰা হৈছে আৰু কোৰ্টে জনাইছে যে যদিও মানুহ এজনে বিহাৰ ষ্টেটৰ বাহিৰত ড্ৰাংক কৰি আহে মদ খাই আহে আৰু যদি সেই ষ্টেটত এন্ট্ৰি কৰে তেতিয়াহলেও এই এক্টৰ আণ্ডাৰত হি উইল বি লায়েবল Next case is the Rafael case. So competitive examot hoito MCQs ahi jabo pare je which of the following is famously known as Rafael case. So you have to write
Yashwant Singh and others versus CBI and others 2019 case is famously known as the Rafael case. So, এই কেছটোত কি হৈছিলে? এইটো এটা corruption case আছিলে regarding purchase of 36 Rafael fighter jets. তাত কোৱা হৈছিলে যে corruption allegation এটা আনিছিলে against NDA government, কিন্তু এখন বেঞ্চে comprising Ranjan Gogoi, Justice Kaul and Justice Joseph dismiss all the review petition against that corruption allegation and gave a clean sheet to that NDA government. আৰু কোৰ্টে এইটো হাইলাইট কৰি দিছিলে যে যিখিনি ডকুমেণ্টছ অফিচিয়েল ছিক্ৰেট এক্টৰ আণ্ডাৰত কভাৰ কৰা হৈছিলে সেইখিনি যাতে কোৰ্টত প্ৰডিউচ কৰে এজ এ এভিডেন্স ইন দ্য ইণ্টাৰেষ্ট অফ পাব্লিক জাষ্টিছ। গতিকে জাষ্টিছ দিয়াৰ ক্ষেত্ৰত যিখিনি ডকুমেণ্টৰ প্ৰয়োজন সেইখিনি যাতে কোৰ্টত প্ৰডিউচ কৰে আৰু আনঅথৰাইজ পাব্লিকেশ্যনৰ কাৰণে যিখিনি এভিডেঞ্চিয়াৰী ভেলু যিখিনি এফেক্ট হ'ব পাৰে বুলি ভাবে সেইখিনি যাতে নহয়। নেক্সট ইম্পৰ্টেণ্ট কেছ ইজ চেণ্ট্ৰেল পাব্লিক ইনফৰমেশ্যন অফিচাৰ সুপ্ৰিম কোৰ্ট ভাৰ্চেছ সুভাষ চন্দ্ৰ আগৰৱাল 2019। এইটো এটা সুপ্ৰিম কোৰ্টৰ 5 জাজ বেঞ্চৰ এটা ৰায় প্ৰদান হয় আৰু তাত কোৱা হৈছিলে যে চিফ জাষ্টিছ অফিচ fails under the category of public authority and is subject to the provisions of Right to Information Act. Delhi High Courtত এখন petition file কৰিছিলে regarding judgeৰ যিখিনি assets আছে যিখিনি property আছে তাৰ সেইখিনি যাতে আমি Right to Information Actৰ আণ্ডাৰত আনিব পাৰোঁ আৰু তাৰ এপিল হিচাপে সুপ্ৰিম কোৰ্টত কেছটো গৈছিলে আৰু ৰায়দান হিচাপে কৈছিলে যে সুপ্ৰিম কোৰ্টৰ যিটো চিফ জাষ্টিছ অফিচ আছে সেই অফিচিয়েল কেপাচিটিটো আমাৰ পাব্লিক অথৰিটিৰ আণ্ডাৰত পৰিব আৰু ইট ইজ ইনক্লুডেড ইন দ্য ৰাইট টু ইনফৰমেশ্যন এক্ট। ইয়াৰ লগতে কোৰ্টে এইটো হাইলাইট কৰিছে যে কিছুমান জুডিচিয়েল এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত যাতে কনফিডেঞ্চিয়েলিটিটো আমি মেইনটেইন কৰিব পাৰোঁ while dealing with transparency, right to privacy যাতে ভায়োলেট নহয়। কাৰণ ট্ৰান্সপাৰেন্সি মেইনটেইন কৰিব লাগিলে এট দ্য চেম টাইম আমি কিছুমান কনফিডেঞ্চিয়েলিটিও মেইনটেইন কৰিব লাগিব। চ' ইট শুড হেভ ছাম বেলেঞ্চ একচুৱেলি। চ' কাম টু নেক্সট কেছ, দ্য আয়োধ্যা কেছ। আমি সকলোৱে আয়োধ্যা কেছটোৰ বিষয়ে তাৰ কি জাজমেণ্ট আছে হয়তো আমি সকলোৱে জানো, কিন্তু মেইন কেছটোৰ বিষয়ে হয়তো আমি বহুতে নাজানো কেছটোৰ নামটো। চ' কুৱেশ্যন আহিব পাৰে কম্পিটিটিভ এক্সামত এজ এ MCQ যে which of the following is better known as Ayodha case? So in that case you have to write about the M. Siddiq D. Through LRS versus Mahant Suresh Das and others 2019. So এই কেছটো আমাৰ আয়োধ্যা কেছটোৰ লগত ৰিলেট হয়। It basically famously known as Ayodha case. এই কেছটোৰ জাজমেণ্টত কি আছিলে নিশ্চয় সকলোৱে জানে, তথাপিও মই দিছোঁ। এইটো এটা 5 জাজ বেঞ্চ আছিলে সুপ্ৰিম কোৰ্টৰ আৰু তেখেতসকলে ডিচাইড কৰিছিলে যে যিটো ডিছপিউটেড লেণ্ড আছিলে 2.77 একৰ্ছ মাটিৰ যিটো এটা ডিছপিউটেড লেণ্ড আছিলে সেই মাটিটো অযোধ্যাৰ ৰাম মন্দিৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে দিয়া হৈছিলে। এটা ট্ৰাষ্টক সেইটো গটোৱা হৈছে আৰু সেইটোৰ ওপৰতে একচুৱেলি আমাৰ এই যিটো ডিছপিউট চলি আছিলে সেইটো মাটিৰ ওপৰতে চলি আছিলে যে তাত মছজিদ হ'ব নে মন্দিৰ হ'ব। গতিকে ডিচাইড কৰিছিলে যে সেইখিনি মাটি অযোধ্যাৰ যিটো ট্ৰাষ্ট আছে ফৰ দ্য কনষ্ট্ৰাকশ্যন অফ ৰাম মন্দিৰৰ কাৰণে সেইটো মাটি এলট কৰা হৈছে আৰু সুন্নী ৱাকফ বৰ্ডক আন এটা বেলেগ মাটি 5 একৰ্ছৰ এটা বেলেগ মাটি দান কৰা হৈছিলে মছজিদ বনাবৰ কাৰণে। গতিকে এই ডিছপিউট যিটো চলি আছিলে আজি বহু বছৰ ধৰি তাৰ অন্ত পৰিছে আৰু অলৰেডি ৰাম মন্দিৰ কনষ্ট্ৰাকশ্যন আৰম্ভ হৈছে অযোধ্যাত সেই মাটি টুকুৰাৰ ওপৰত। গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট জাজমেণ্ট হয়। এইটো 5 জাজৰ যিটো বেঞ্চ আছিলে তাক হেডেড বাই ৰঞ্জন গগৈ। গতিকে এইটো এটা বহুত ডাঙৰ বহুত ইম্পৰ্টেণ্ট কেছ ল হয়, গতিকে এইটো মনত ৰাখিব।
Another important case is Kantaru Rajivaru versus Indian Young Lawyers Association 2019 judgment দিছিলে এইটো কেছৰ so এই কেছটো actually it was a review case so review petition দিছিলে against the Supreme Court's judgment যিটো Indian Young Lawyers Association versus the State of Kerala তাৰ সেই কেছটোৰ যিটো জাজমেণ্ট দিছিলে সুপ্ৰিম কোৰ্টে ইন 2018 uplifted the ban imposed on the entry of women in the temple of Sabrimala in Kerala by declaring it as unconstitutional and violative against Article 25 of the Constitution. গতিকে এইটো জাজমেণ্ট দিছিলে 2018 সুপ্ৰিম কোৰ্টৰ 5 জাজ বেঞ্চে আৰু এই যিটো জাজমেণ্ট দিছিলে তাৰ এগেইনষ্টত এটা ৰিভিউ পিটিশ্যন ফাইল কৰা হৈছিলে যাতে এই কেছটো 7 জাজ বেঞ্চে ডিচাইড কৰে চ' সুপ্ৰিম কোৰ্ট agreed to refer the matter to larger bench that is 7 judges bench as 2018 judgment was passed by a bench of 5 judges so যদি এই Sabrimala কেছৰ যিটো ৰিভিউ পিটিশ্যনৰ কেছ বুলি সোধে তেতিয়াহ'লে ইউ হেভ টু ৰাইট কান্তাৰু ৰাজিভাৰু ভাৰ্চেছ ইণ্ডিয়ান য়ং লয়াৰ্ছ এছ'চিয়েশ্যন 2019 নেক্সট কেছ ইজ মুকেশ কুমাৰ ভাৰ্চেছ ষ্টেট অফ উত্তৰাখণ্ড 2020 এই কেছটোৰ জাজমেণ্ট দিছিলে ইট ৱাজ প্ৰনাউন্সড ডেট Reservation in promotions in public positions is not a fundamental right. Fundamental right নহয় যে ষ্টেটে কিছুমান public positioner যিটো reservation আছে in case of promotion the person cannot claim as a fundamental right. Even state cannot be compelled to provide reservation in appointments and reservation of public post গতিকে ষ্টেটক কম্পেল কৰিব নোৱাৰে যে এইটো আমাৰ ফাণ্ডামেণ্টেল ৰাইট হয় কাৰণ আৰ্টিকল 16 subclause 4 of the constitution gives a discretionary power to the state government to allow reservation to the people who are not adequately represented in services in such appointments and it is not a mandate on the state and it cannot be claimed as a matter of right যদিও মানে ষ্টেটৰ হাতত কিছুমান পাৱাৰ দি থৈছে কনষ্টিটিউশ্যনে যে দে কেন এলাউ চাম ৰিজাৰ্ভেশ্যন টু দ্য পিপল বাট দে কেনট এক্সাৰচাইজ ইজ এট এ ফাণ্ডামেণ্টেল ৰাইট এণ্ড দে কেনট ক্লেইম এজ এ মেটাৰ অফ ৰাইট চ' আৱাৰ নেক্সট কেছ ইজ অনুৰাধা ফাচিন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছটোৰ জাজমেণ্ট দিছিলে 2020 সুপ্ৰিম কোৰ্টে এই কেছটোত জনাইছিলে যে ৰাইট টু ইণ্টাৰনেট forms a part of freedom of speech and expression. Amar article 19 subclause 1 a jitu amak freedom dise freedom of speech and expression constitution e jikhini amak provisions dise tar violation hoy jodihe ami right to internet suspend koro ban of internet in the state of Jammu and Kashmir is violative of it. সকলোৱে নিশ্চয় জানে জম্মু এণ্ড কাশ্মীৰক যেতিয়া স্পেচিয়েল যিটো ষ্টেটাছ আছিলে তাক নোহোৱা কৰাৰ পিছত তাত ইণ্টাৰনেট বেন কৰা হৈছিলে গতিকে ইট ডাইৰেক্টলি ভায়োলেট আৱাৰ কনষ্টিটিউশ্যনেল প্ৰভিজনছ দ্য কোৰ্ট অলছ' ষ্টেটেড ডেট এন অৰ্ডাৰ ছাছপেণ্ডিং ইণ্টাৰনেট ছাৰ্ভিচেছ ইনডেফিনেটলি ইজ ইমপাৰ্মিচিয়েবল আণ্ডাৰ দ্য টেম্পৰাৰী ছাছপেনশ্যন অফ telecom service public emergency or public service rules of 2017 গতিকে 2017 যিটো rules আছে তাৰ আণ্ডাৰতো ইয়াত কোনো ধৰণৰ তাক পাৰমিশ্যন দিয়া নাই যে suspension of internet service so it is not permitted under that rules also গতিকে it directly violate the our freedom of speech that is provided under Article 19 subclause 1a of the Constitution. Next important case is DAV College Trust and Management Society versus Director of Public Instructions. A case to judgment ulaisile 2019 Supreme Court a case to jonaisile je non-government
অৰ্গেনাইজেশ্যনছ যিখিনি আমাৰ আছে সেইখিনি যদি ডাইৰেক্টলি বা ইনডাইৰেক্টলি যদি গভৰ্ণমেণ্টৰ আণ্ডাৰত চলে, চেণ্ট্ৰেল গভৰ্ণমেণ্টে ফাইনেন্স কৰে সেই NGOবিলাকক, তেতিয়াহ'লে দে উইল বি included under the definition of public authority that is given under the Right to Information Act of 2005. So 2005 যিখন আমাৰ Right to Information Act আছে তাৰ পাব্লিক অথৰিটিৰ আণ্ডাৰত এই NGOs বিলাক পৰিব আৰু they will be answerable under that act. At the same time, যদি কিবা স্কুলছ বা কলেজো যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাইনেন্সৰ আণ্ডাৰত চলে, ছাবষ্টেঞ্চিয়েলি ফাইনেন্স বাই দ্য গভৰ্ণমেণ্ট, দেন সেই স্কুল কলেজবিলাকৰো ৰাইট টু ইনফৰমেশ্যন এক্টৰ আণ্ডাৰত পৰিব। চ' দে আৰ এনচাৰেবল টু দ্য পাব্লিক। আনাদাৰ ইম্পৰ্টেণ্ট কেছ ইজ বিক্ৰম চেটাৰ্জী এণ্ড আদাৰ্ছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এণ্ড আদাৰ্ছ। এই কেছটো একচুৱেলি মানি লণ্ডাৰিঙৰ কেছ হয়। এটা আমৰাপালি বুলি এটা ৰিয়েল ইষ্টেটৰ গ্ৰুপ আছিলে আৰু তাহাঁতে কিছুমান মানি লণ্ডাৰিঙৰ কাম কৰিছিলে আৰু যিখিনি প্ৰজেক্ট হাতত লৈছিলে সেইখিনি প্ৰজেক্ট কমপ্লিট কৰা নাছিলে আৰু ইভেন মানুহৰ পৰা আগতীয়াকৈ পইচাবিলাক লৈ পেলাই কামবিলাক পেলাই। গতিকে এই কেছটো ছুপ্ৰিম কোৰ্টত চলি আছিলে আৰু ৰায় হিচাপে জনাইছিলে যে আমৰাপালি গ্ৰুপৰ যিখিনি প্ৰজেক্ট চলি আছে সেইখিনি বেন কৰা হ'ব আৰু ইন ফিউচাৰ তাহাঁতৰ যিখিনি কাম আছে সেইখিনি বন্ধ কৰি দিয়া হ'ব, কাৰণ ইট ইজ এ মানি লণ্ডাৰিং কেছ। Moreover, the court also ordered the completion of more than 42,000 flats by NBCC, that means National Building Construction Corporation Limited, 42,000 flats যিখিনি পেণ্ডিং আছিলে, যিখিনি প্ৰজেক্টৰ কাম পেণ্ডিং আছিলে, সেইখিনি আমৰাপালি গ্ৰুপৰ একচুৱেলি দায়িত্ব আছিলে প্ৰজেক্টটো কমপ্লিট কৰাৰ, কিন্তু যিহেতু মানি লণ্ডাৰিঙৰ কেছ চলি আছে গতিকে এই কামখিনি NBCCক গতোৱা হৈছে। কম্পিটিটিভ এক্সামত যদিও কেছৰ গোটেইখিনি নাজানিলেও হয়, তথাপিও ফেক্ট আৰু কি জাজমেণ্ট দিয়া হৈছিলে সেইটো জনাৰ খুবেই প্ৰয়োজন। হোপ ইউ লাইক দ্য ভিডিঅ'। For more such video, please do subscribe my channel, and if you like the video, then like it and share it. Thank you.